ৰাজ্যত অব্যাহত আছে আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। যোৱাকালি শিৱসাগৰ আৰক্ষীৰ হাতত জব্দ হয় বৃহৎ পৰিমাণৰ ড্ৰাগছ। শুকুৰবাৰে 13 গ্ৰাম ড্ৰাগছসহ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় শিৱসাগৰ আৰক্ষীৰ এটা দলে। ড্ৰাগছ ভৰ্তি 11টা কণ্টেইনাৰসহ চুলতান বেগম নামৰ এগৰাকী মহিলাক গ্ৰেপ্তাৰ কৰে শিৱসাগৰ আৰক্ষীয়ে। আৰক্ষীয়ে শিৱসাগৰ স্থিত অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছ আস্থানৰ সমীপৰ পৰা হাতে লুটে কৰায়ত্ত কৰে মহিলাগৰাকীক। শিৱসাগৰৰ পৰা পাৰ্শ্বজ্যোতি গগৈৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।